কোভিডৰ কথাটো এইটোতো আমাৰ হাতত নাই, এইটো এটা সংক্ৰামক বেমাৰ, এইটো সময়ে সময়ে হৈ থাকে। আৰু কালি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও ভাৰ্চুৱেল ৰেলীত কৈছে মাস্ক ব্যৱহাৰ কৰিব দিছে। সেইকাৰণে আমিও বিচাৰিছোঁ যে কোভিড যাতে ভৱিষ্যতে নহয়, তাৰ কাৰণে আমি এতিয়াৰ পৰা সতৰ্ক হোৱাটো ভাল। বিৰোধীয়ে যদি কোভিডটো আমি আনা বুলি কয়, ইয়াতকৈ আৰু লজ্জাজনক কথা নাথাকে। তেওঁলোকৰ এনেকুৱা ধৰণৰ কথাবিলাকে অসমৰ ৰাইজক বা ভাৰতবৰ্ষৰ ৰাইজক এটা বিভ্ৰান্তি দিব, কাৰণ বেমাৰটো সকলোৰে ক্ষেত্ৰত হ'ব। ইয়াত কংগ্ৰেছ, বিজেপি, এজেপি বুলি নহয় বা অন্য দল বুলি নহয়। সেইকাৰণে মই ভাবোঁ যে কোভিড প্ৰট'কল যদি ভাৰতৰ প্ৰধানমন্ত্ৰী বা আমাৰ বিশেষকৈ কেন্দ্ৰীয় মন্ত্ৰালয়ে যদি কয়, স্বাস্থ্য বিভাগে মানিব লাগে, কোভিড প্ৰট'কল মানাটো ভাল। ইয়াৰ কাৰণে যাত্ৰাৰ লগত কোভিডৰ কোনো কথা নাই, যাত্ৰাটো এতিয়ালৈ ভাৰতজোৰো যাত্ৰা এটা সুকীয়া কথা। কিন্তু মানুহৰ যদি একেলগে যদি বহুত মানুহ থাকে, নিশ্চয় কোভিডত মানুহ সংক্ৰামিত হ'ব। সেইকাৰণে মই ভাবোঁ বিৰোধীৰ এনেকুৱা ধৰণৰ তাচ্ছিল্য মন্তব্যই ভৱিষ্যতে তেওঁলোকৰ নিজৰ পৰিচয়টো বেয়াকৈ দাঙি ধৰে। বিৰোধীয়েতো এইবিলাক সদায় সমালোচনা, আমাৰ ভাল কথাও সমালোচনা কৰে। আজি কোভিডৰ কথালৈ যেতিয়া কৈছে, মই ভাবোঁ বিৰোধীৰ এতিয়া ক'বলগীয়া একো নাই, কাৰণে এইবিলাক কথা বকিছে। অনাগত দিনত আপোনালোকে ভাল দেখিব, যে সময়লৈ অপেক্ষা কৰক। কোভিডৰ কথাটো এইটোতো আমাৰ হাতত নাই, এইটো এটা সংক্ৰামক বেমাৰ, এইটো সময়ে সময়ে হৈ থাকে। আৰু কালি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও ভাৰ্চুৱেল ৰেলীত কৈছে মাস্ক ব্যৱহাৰ কৰিব দিছে। সেইকাৰণে আমিও বিচাৰিছোঁ যে কোভিড যাতে ভৱিষ্যতে নহয়, তাৰ কাৰণে আমি এতিয়াৰ পৰা সতৰ্ক হোৱাটো ভাল। বিৰোধীয়ে যদি কোভিডটো আমি আনা বুলি কয়, ইয়াতকৈ আৰু লজ্জাজনক কথা নাথাকে। তেওঁলোকৰ এনেকুৱা ধৰণৰ কথাবিলাকে অসমৰ ৰাইজক বা ভাৰতবৰ্ষৰ ৰাইজক এটা বিভ্ৰান্তি দিব, কাৰণ বেমাৰটো সকলোৰে ক্ষেত্ৰত হ'ব। ইয়াত কংগ্ৰেছ, বিজেপি, এজেপি বুলি নহয় বা অন্য দল বুলি নহয়। সেইকাৰণে মই ভাবোঁ যে কোভিড প্ৰট'কল যদি ভাৰতৰ প্ৰধানমন্ত্ৰী বা আমাৰ বিশেষকৈ কেন্দ্ৰীয় মন্ত্ৰালয়ে যদি কয়, স্বাস্থ্য বিভাগে মানিব লাগে, কোভিড প্ৰট'কল মানাটো ভাল। ইয়াৰ কাৰণে যাত্ৰাৰ লগত কোভিডৰ কোনো কথা নাই, যাত্ৰাটো এতিয়ালৈ ভাৰতজোৰো যাত্ৰা এটা সুকীয়া কথা। কিন্তু মানুহৰ যদি একেলগে যদি বহুত মানুহ থাকে, নিশ্চয় কোভিডত মানুহ সংক্ৰামিত হ'ব। সেইকাৰণে মই ভাবোঁ বিৰোধীৰ এনেকুৱা ধৰণৰ তাচ্ছিল্য মন্তব্যই ভৱিষ্যতে তেওঁলোকৰ নিজৰ পৰিচয়টো বেয়াকৈ দাঙি ধৰে। বিৰোধীয়েতো এইবিলাক সদায় সমালোচনা, আমাৰ ভাল কথাও সমালোচনা কৰে। আজি কোভিডৰ কথালৈ যেতিয়া কৈছে, মই ভাবোঁ বিৰোধীৰ এতিয়া ক'বলগীয়া একো নাই, কাৰণে এইবিলাক কথা বকিছে। অনাগত দিনত আপোনালোকে ভাল দেখিব, যে সময়লৈ অপেক্ষা কৰক। কোভিডৰ কথাটো এইটোতো আমাৰ হাতত নাই, এইটো এটা সংক্ৰামক বেমাৰ, এইটো সময়ে সময়ে হৈ থাকে। আৰু কালি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াও ভাৰ্চুৱেল ৰেলীত কৈছে মাস্ক ব্যৱহাৰ কৰিব দিছে। সেইকাৰণে আমিও বিচাৰিছোঁ যে কোভিড যাতে ভৱিষ্যতে নহয়, তাৰ কাৰণে আমি এতিয়াৰ পৰা সতৰ্ক হোৱাটো ভাল। বিৰোধীয়ে যদি কোভিডটো আমি আনা বুলি কয়, ইয়াতকৈ আৰু লজ্জাজনক কথা নাথাকে। তেওঁলোকৰ এনেকুৱা ধৰণৰ কথাবিলাকে অসমৰ ৰাইজক বা ভাৰতবৰ্ষৰ ৰাইজক এটা বিভ্ৰান্তি দিব, কাৰণ বেমাৰটো সকলোৰে ক্ষেত্ৰত হ'ব। ইয়াত কংগ্ৰেছ, বিজেপি, এজেপি বুলি নহয় বা অন্য দল বুলি নহয়। সেইকাৰণে মই ভাবোঁ যে কোভিড প্ৰট'কল যদি ভাৰতৰ প্ৰধানমন্ত্ৰী বা আমাৰ বিশেষকৈ কেন্দ্ৰীয় মন্ত্ৰালয়ে যদি কয়, স্বাস্থ্য বিভাগে মানিব লাগে, কোভিড প্ৰট'কল মানাটো ভাল। ইয়াৰ কাৰণে যাত্ৰাৰ লগত কোভিডৰ কোনো কথা নাই, যাত্ৰাটো এতিয়ালৈ ভাৰতজোৰো যাত্ৰা এটা সুকীয়া কথা। কিন্তু মানুহৰ যদি একেলগে যদি বহুত মানুহ থাকে, নিশ্চয় কোভিডত মানুহ সংক্ৰামিত হ'ব। সেইকাৰণে মই ভাবোঁ বিৰোধীৰ এনেকুৱা ধৰণৰ তাচ্ছিল্য মন্তব্যই ভৱিষ্যতে তেওঁলোকৰ নিজৰ পৰিচয়টো বেয়াকৈ দাঙি ধৰে। বিৰোধীয়েতো এইবিলাক সদায় সমালোচনা, আমাৰ ভাল কথাও সমালোচনা কৰে। আজি কোভিডৰ কথালৈ যেতিয়া কৈছে, মই ভাবোঁ বিৰোধীৰ এতিয়া ক'বলগীয়া একো নাই, কাৰণে এইবিলাক কথা বকিছে। অনাগত দিনত আপোনালোকে ভাল দেখিব, যে সময়লৈ অপেক্ষা কৰক।